মই জুবিনক বহুত ওচৰৰ পৰা পাইছোঁ জানা আমাৰ ফ্ৰণ্টতে আছিলে সি বেপেৰুৱা মৰমীয়াল অতি ভদ্ৰ ভাল ল'ৰা তাৰ উৎপাতবিলাক আচলতে এই সিস্টেমটোৰ এগেইনষ্টে উৎপাতবিলাক সি কৰিছিলে আমি এতিয়া চৰকাৰক হেঁচা দিব লাগিব যে ন্যায় আমাক লাগিবই চৰকাৰলৈ আহ্বান কৰিছোঁ কিন্তু তেওঁলোকৰ যিবিলাক গতিবিধি দেখি আছোঁ এতিয়া তাৰ তেনেকৈ গ'লেতো ন্যায় পাবলৈ বহুত দিনেই লাগিব কাৰণ এইটো অস্বাভাৱিক এটা মৃত্যু হৈছে যি জুবিন গাৰ্গে আগমুহূৰ্তলৈকে কথা বাৰ্তা কৰি ফূৰ্তি ফাৰ্তা কৰি আছে সেই ল'ৰাটো তৎক্ষণাত তেনেকৈ মৰিব নোৱাৰে খুব ভাল লাগিছে তাৰমানে কিবা এটা যে সমাজলৈ আগবঢ়াইছোঁ ষ্টুডেণ্টৰ থ্ৰুৱে দিয়ে সেইটো ৰিকগনাইজ কৰিলেতো ভাল লাগে নহয় স্বীকৃতি যে দিছে মোক আজি তাৰ বাবে মই তেখেতসকলক ধন্যবাদো জনাইছোঁ আৰু শিক্ষকতা কৰা বহুত দিনেই হ'ল এতিয়া মানে অনুভৱ হয় যে এইটোৰ নিচিনা ভাল বৃত্তি নাই কাৰণ আজি আহোঁতেও বহুত ষ্টুডেণ্টক লগ পাইছোঁ সকলোৱে মানে সুধিছে বাইদেউ বুলি মাতিছে মেডাম বুলি মাতিছে সেইটোৱে এটা ভাল অনুভূতি আৰু মই ভাবোঁ ন্যায় দিয়াটো অতি জৰুৰী সেই বুলি নহয় চৰকাৰলৈ আহ্বান কৰিছোঁ কিন্তু তেওঁলোকৰ যিবিলাক গতিবিধি দেখি আছোঁ এতিয়া তাৰ তেনেকৈ গ'লেতো ন্যায় পাবলৈ বহুত দিনেই লাগিব আমি এতিয়া চৰকাৰক হেঁচা দিব লাগিব যে ন্যায় আমাক লাগিবই কাৰণ এইটো অস্বাভাৱিক এটা মৃত্যু হৈছে যি জুবিন গাৰ্গে আগমুহূৰ্তলৈকে কথা বাৰ্তা কৰি ফূৰ্তি ফাৰ্তা কৰি আছে সেই ল'ৰাটো তৎক্ষণাত তেনেকৈ মৰিব নোৱাৰে নেগলিজেঞ্চৰ কাৰণেও মৰিছে মই জুবিনক বহুত ওচৰৰ পৰা পাইছোঁ জানা আমাৰ ফ্ৰণ্টতে আছিলে সি বেপেৰুৱা মৰমীয়াল অতি ভদ্ৰ ভাল ল'ৰা তাৰ উৎপাতবিলাক আচলতে এই সিস্টেমটোৰ এগেইনষ্টে উৎপাতবিলাক সি কৰিছিলে আৰু তাৰ দ্বাৰা আমাক বহুতকে জগাই থৈ গ'ল মানে তাৰ মৃত্যুটোৱে আমাক ইমান ধৰণে মানে হেৰি কৰিছে বুকুৰ ভিতৰলৈকে মানে এই শোকটো বহুত দিনলৈকে আমি পাহৰিব নোৱাৰিম আৰু মই আহ্বান কৰিছোঁ সকলো ল'ৰা ছোৱালীকে আমি জুবিনক জীয়াই ৰাখিবলৈ হ'লে জুবিনে যেনেকুৱা ধৰণৰ কামবিলাক কৰিছিলে তেনেকুৱা ধৰণৰ কাম কৰি আমি আগবাঢ়ি যাব লাগিব য'ত তেওঁ কৈছিলে যে মোৰ কোনো ধৰ্ম নাই এতিয়াতো আমি দেখিলোঁৱেই নহয় চকুৰ আগত আজি কি ধুনীয়াকৈ এটা গণ্ডগোল নলগাকৈ সুন্দৰভাৱে হাজাৰ হাজাৰ লাখ লাখ মানুহ ওলাই আহিছে কিন্তু সেইদিনাখন সেই ঘটনাটো ইনষ্টিগেট কৰাই দিয়াৰ লগে লগে এটা অদ্ভুত ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল এইটোতো চেষ্টা কৰি থাকিবই মানে আমাক হেৰি কৰিবৰ কাৰণে কিন্তু আমি মাৰ বান্ধি থিয় হ'ব লাগিব জুবিনৰ ন্যায়ৰ কাৰণে